অন্তিম পৰ্যায়ত এই কথাটোকে কৈছে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা হ'ব নালাগে মোৰ কথা হ'ল যে যদি প্ৰয়োজন হয় আমাক যদি সুযোগ দিয়ে মই ক'ম অসম বিধানসভাৰ সৰ্বদলীয় এটা প্ৰতিনিধি দল বৰ্তমানৰ অধ্যক্ষৰ নেতৃত্বত দিল্লীলৈ যাব লাগে আৰু দিল্লীলৈ গৈ লগত যি ছয় জনগোষ্ঠীয়ে বিচাৰিছে তেখেতসকলৰ নেতৃবৃন্দটোকো লওক আৰু কেন্দ্ৰীয় চৰকাৰক পুনৰবাৰ অসমৰ ৰাইজৰ সেই সময়ৰ লোকসভাৰ প্ৰতিবেদনৰ ভিত্তিত যি আশা আকাংক্ষা পূৰণ কৰাৰ সুবিধা কৰা এইখিনি ক'ব লাগে কৈছোঁ মই ঊনৈছশ ছান্নব্বৈ চনৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনক ভিত্তি কৰিয়েই জনজাতিকৰণ হ'ব লাগিব অসম বিধানসভাই ইতিমধ্যে দুহেজাৰ চাৰি চন দুহেজাৰ পাঁচ চন এইখিনি সময়ত যিহেতু প্ৰস্তাৱ প্ৰেৰণ কৰিছে আৰু অসম বিধানসভাৰ সকলো দলৰ সদস্যক লগত লৈ আনকি সেই সময়ৰ বিজেপি দলৰো নেতৃত্ব তাত উপস্থিত আছিল বি পি এফ দলৰ আছিল অসম গণ পৰিষদৰ আছিল আৰু কংগ্ৰেছ দলৰো আছিল এই সকলোৱে মিলি পেলাই যিহেতু প্ৰতিবেদন ইতিমধ্যে মেমৰেণ্ডম দিছে তাৰপিছত আৰু নতুনকৈ কি ক'ব লগা আছে মই নাজানো সেই গতিকে মই মোৰ মুখত কোনেও কথা আনিব নালাগে মই নাইণ্টিন নাইণ্টি ছিক্সৰ প্ৰতিবেদনত যি সমাধান সূত্ৰ দিছে সেই অনুসৰি কাৰো ক্ষয় ক্ষতি নোহোৱাকৈ যিটো তাতো উল্লেখ আছে কেনেকৈ কৰিব লাগিব সেই সমাধানো দিছে সেইমতেই জনজাতিকৰণ হোৱাটো বিচাৰিছোঁ আৰু দুই অহা দুই তাৰিখৰ পৰা ঊনৈছ তাৰিখৰ ভিতৰত কেন্দ্ৰীয় সাংসদৰ বৈঠক অনুষ্ঠিত হ'ব সেইখিনি সময়তে যাতে বিল আনি বিল পাৰিত কৰি জনজাতিকৰণক ঘোষণা কৰে সেয়া মই দাবী জনাইছোঁ